নমস্কাৰ সকলোকে সুপ্ৰভাত জনাই আৰম্ভ কৰিছো এনি ভাৰত 24ৰ নিয়মীয়া হিতান পাঠ্যক্ৰম শিৰোনাম ষ্টুডিঅত আছো মই মনিখা লৈছো গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান বাতৰি কাকতৰ মুখ্য বিস্তাৰ প্ৰকাশিত মুখ্য বাতৰি শিৰোনাম কেটা আৰু মই প্ৰথমে হাতত তুলি লৈছো অসমীয়া প্ৰতিদিন বাতৰি কাকতখন তাৰ আগতে জনাই থওঁ প্ৰিয় দৰ্শক আজি হৈছে 2024 চনৰ জুলাই মাহৰ 1 তাৰিখ আৰু অসমীয়া লেখেৰে 1946 আহাৰ মাহৰ 16 তাৰিখ সোমবাৰ আৰু অসমীয়া প্ৰতিদিন বাতৰি কাকতখনৰ মুখ্য বিস্তাৰ কোনকেইটা বাতৰিৰ শিৰোনাম দখল কৰিছে সেই আপোনালোকক জনাম প্ৰথমে শিৰোনাম দখল কৰিছে স্নাতকৰ নামভৰ্তিত ব্যাপক হাৰত মাচুল বৃদ্ধি ঋণৰ বোজাত ভাৰাকান্ত চৰকাৰৰ শিক্ষাৰ্থীক মাথোমাৰ কলা বাণিজ্য শাখাত 4,060 টকাৰ পৰা মাচুল বাঢ়িল 7,180 টকালৈ বিজ্ঞান শাখাৰ মাচুল 4,960 টকাৰ পৰা হ'লগৈ 7,840 টকা আৰু বহু শিতানত মাচুল বঢ়োৱাৰ লগতে কেইবাটাও নতুন বিষয় অন্তৰ্ভুক্ত কৰি আৰোপ কৰিলে মাচুল আন এটা বাতৰি হৈছে কৰ্তব্যৰ সময়ত চৰকাৰী চিকিৎসকে ব্যক্তিগত চিকিৎসালয়ত কৰিব নোৱাৰিব কাম ৰাজ্যৰ চিকিৎসা শিক্ষা বিভাগে জাৰি কৰিলে নিৰ্দেশ তৃতীয় কাৰ্যকালৰ প্ৰথমটো মন কী বাতত মোদী মই মোৰ পৰিয়ালৰ কাষলৈ ঘূৰি আহিছোঁ সংবিধান গণতন্ত্ৰত আস্থা অটুট ৰখাত দেশবাসীক জনালে ধন্যবাদ জোৱাৰৰ বিপৰীতে সাঁতুৰিবলৈ সাজু থকা ভেংকৰা নাইডু আন এটা বাতৰি হৈছে ডিব্ৰুগড়ত 4 দিনে কৃত্ৰিম বানত আৱদ্ধ হেজাৰ হেজাৰ লোক অথলে গ'ল নলা নৰ্দমাৰ উন্নয়নৰ নামত ব্যয় কৰা কোটি কোটি টকা সাহায্য উদ্ধাৰ অভিযান খৰতকীয়া কৰাৰ নিৰ্দেশ সৰ্বানন্দ সোণোৱালৰ ডিব্ৰুগড়ৰ বান পৰিস্থিতিক লৈ উদ্বিগ্ন কেন্দ্ৰীয় মন্ত্ৰী আন এটা বাতৰি হৈছে চুপাৰী কিলাৰৰ হতুৱাই ভগ্নীৰে মিলি পত্নীয়ে হত্যা কৰাইছিল চন্দ্ৰকান্ত দাসক বঙাইগাঁও পঞ্চায়ত সচিবৰ হত্যাকাণ্ডৰ আঁৰত পৰকীয়া প্ৰেম এছ পিৰ সংবাদমেল 2,00,000 টকাৰ বিনিময়ত হত্যাকাণ্ড সংঘটিত কৰিছিল 4 প্ৰাক্তন NTFৰ কেডাৰে আৰু এয়াই আছিল অসমীয়া প্ৰতিদিন বাতৰি কাকতখনৰ মুখ্য বিস্তাৰ প্ৰকাশিত মুখ্য বাতৰিৰ শিৰোনামকেইটা মই অন্যখন বাতৰি হাতত তুলি লৈছোঁ সেইখন হৈছে নিয়মীয়া বাৰ্তা আৰু এই নিয়মীয়া বাৰ্তা বাতৰি কাকতখনৰ মুখ্য বিস্তাৰত কোনকেইটা বাতৰিৰ শিৰোনাম দখল কৰিছে সেই আপোনালোকক জনাম প্ৰথমে শিৰোনাম দখল কৰিছে ভেংকয়া নাইডু দেশৰ সেৱাত উৎসৰ্গিত এক জীৱন বিশ্বজয়ী টীম ইণ্ডিয়ালৈ 125 কোটি টকাৰ পুৰস্কাৰ BCCI ৰোহিত বিৰাট দ্ৰাবিড়ক অভিনন্দন উচ্চকিত মোদীৰ আৰু দুধনৈত বুলডোজাৰে ধূলিত মিহলি কৰাৰ বলৎকাৰী হত্যাকাৰী ঘৰ অপৰাধীৰ বিৰুদ্ধে সৈন্য সহনশীল গোৱালপাৰা জিলা প্ৰশাসনৰ উচ্ছেদ অভিযান ধ্বংসস্তূপত পৰিণত নৰাধম ধন আলী তালুকদাৰ বাহাৰ আলী ৰহমান আলী শেখৱৰ আলী ছোনিয়া বেগমে চৰকাৰী মাটি বেদখলেৰে সজাগ গৃহ আৰু মন কী বাতত গছপুলি ৰোপণত দেশবাসী উৎসাহ প্ৰধানমন্ত্ৰী এক পেৰ মাকে নাম আন এটা বাতৰি শিৰোনাম দখল কৰিছে সেইটো হৈছে চন্দ্ৰকান্ত দাসক চুপাৰী কিলাৰ লগাই হত্যা কৰিছিল স্বয়ং নিজ পত্নী নীলিমাই বঙাইগাঁও পঞ্চায়ত সচিবৰ চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ৰহস্যৰ ফাদিল ভাৰতীয় হত্যাকাৰীক আদায় দিছিল 2,00,000 আৰু কিম্পিংসহ গ্ৰেপ্তাৰ 7 আৰু জব্দ পিষ্টল বাইক আন এটা বাতৰি হৈছে লোক নিৰ্মাণ কামৰ পৰ্যালোচনা আন্তঃগাঁথনি প্ৰকল্প ৰূপায়ণ সৰ্বাধিক কৰাৰ নিৰ্দেশ মুখ্যমন্ত্ৰী গাঁওৰক্ষী বাহিনী পাৰিশ্ৰমিক প্ৰদানত আওৰাত চিলিং আন এটা বাতৰি হৈছে দুবাৰকৈ সকিয়নিৰ পিছতো গুৱাহাটীৰ বিশ্ববিদ্যালয় নললে ব্যৱস্থা নম্বৰ কেলেংকাৰীক লৈ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰ বিস্ফোৰণ 3 বছৰ পূৰ্বে পৰা ছাত্ৰ ছাত্ৰীয়ে কৰি আহিছিল অভিযোগ নিজা ছফ্টৱেৰ নিৰ্মাণ অথবা সমৰ্থ ই-গভ পৰ্টেলৰ ব্যৱহাৰত দিয়া হৈছিল পৰামৰ্শ আন এটা বাতৰি হৈছে নাৰ্ছিংহোমত চিকিৎসা কৰাত চৰকাৰী চিকিৎসকৰ নিষেধাজ্ঞা মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশ মাৰ্কশ্বীট কেলেংকাৰীত লিপ্ত দলগাৰ অধিবক্তা গ্ৰেপ্তাৰ আৰক্ষীৰ জালত ইজনৰ পিছত সিজন অভিযুক্ত 330খনতকৈ অধিক মহাবিদ্যালয় 7,00,000 শিক্ষাৰ্থীৰ ভৱিষ্যতক লৈ হেতালি IUMSক দুখ জাপি দিয়াৰ দায়সাৰ চেষ্টা কৰ্তৃপক্ষ আৰু স্নাতকোত্তৰ ছাত্ৰ সন্থা আৰু ধেমাজি তামোলপুৰত 3 শিশুৰ সলিল সমাধি ডিব্ৰুগড়ত কৃত্ৰিম বানত বিদ্যুৎপৃষ্ট হৈ শিক্ষকৰ মৃত্যু ৰাজ্যৰ ভিন্ন প্ৰান্তত অব্যাহত বানৰ সংহাৰ গৰু চৰাবলৈ গৈ শদিয়াত সন্ধানহীন যুৱক মৰিগাঁৱত পুখুৰীত পৰি প্ৰাণ গ'ল 2টি শিশুৰ আন এটা বাতৰি হৈছে স্থলসেনাৰ নতুন মুৰব্বীৰ দায়িত্ব গ্ৰহণ জেনেৰেল উপেন্দ্ৰ দ্বিবেদীৰ 40 বছৰ ধৰি সেনাৰ বিভিন্ন পদবী সেৱা আগবঢ়াইছে উপেন্দ্ৰ দ্বিবেদীয়ে আৰু এয়াই আছিল নিয়মীয়া বাৰ্তা বাতৰি কাকতখনৰ মুখ্য বিস্তাৰ প্ৰকাশিত মুখ্য বাতৰিৰ শিৰোনামকেইটা প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ বাতৰি শিৰোনাম আৰু বিভিন্ন খা খবৰৰ বাবে চাই থাকিব এনি ভাৰত 24 ধন্যবাদ